নমস্কাৰ বন্ধুসকল, কুংকিছ ব্লগলৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো। তো এতিয়া মই আছো ঘৰত। নমস্কাৰ বন্ধুসকল, তো আকৌ এবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। তো আজি মই আছো ঘৰতে আছো। তো আজি ৰাতিপুৱা মোৰ মনটো খুবেই বেয়া আছিল, এতিয়া ভাল হৈছে কাৰণ তাই খোৱাটো আকৌ ষ্টাৰ্ট দিলে। কাৰণ ৰাতিপুৱাৰ পৰা ফ্ৰিয় নাই, একোৱে খোৱা নাছিলে। মই তাইক পেট ফুড দিছিলোঁ, পানী দিছোঁ, মানে বিস্কিট দিছোঁ, একোৱে খোৱা নাছিলে। তো সেইকাৰণে মানে কি হৈছে বুলি মোৰ বহুত ভয় লাগি গৈছিলে। আৰু তাই ৰাতিপুৱাৰ পৰা অকল শুয়ে আছে, খোজো কঢ়া নাই, আমাৰ লগত খেলাও নাই। আমি ইমানকৈ তাইক খেলাবলৈ চেষ্টা কৰিছোঁ, বাহিৰলৈ উলিয়াই আনিছোঁ, তাই মুঠতে মানে অকল টোপনিয়াই আছে, মানে খোজকাঢ়িবলৈও জোৰ নাই। তো সেইকাৰণে মই বহুত বেছি ভয় খাই গৈছোঁ কি হৈছে বুলি। তো তাইক সেই তেনেকৈ পোছতে লৈ পিনি মই তেনেকৈ আৰু মন চন মাৰি আছোঁ, চবেই মন চন মাৰি আছে কিনো হ'ল বুলি। তো অলপমান পিছত, তো 10:30 বজাত তাই নিজে মোৰ কোচৰ পৰা উঠি, তাইক মই য'ত হঠাৎ খাবলৈ দিওঁ তাতে তাই পেট ফুড থৈ দি আছিলে। চ' তাই নিজে উঠি গৈ পিনি খালে, তাৰপিছত খোৱাৰ পিছত এতিয়া লাহে লাহে তাই সম্পূৰ্ণ ঠিক হৈছে। তো তাইৰ পেটটো মানে অলপ দিগদাৰ আছিল, কালি তাই বহুত নাখাবলগীয়া, নাই কি খাব লাগে কি কি খাব নালাগে একোৱে বুজি পোৱা হোৱা নাই। তো তাই নাখাবলগীয়া বস্তু একদম পূৰা খাই দিয়ে, প্লাষ্টিক শ্লাষ্টিক তেনেকৈও মানে আমি যিমান পাৰোঁ তলত মানে একো বস্তু থ'বলৈ চেষ্টা নকৰোঁৱেই তাইৰ কাৰণে। চ' কেনেবাকৈ তাই জঁপিয়া হ'লেও মানে সেই কাপোৰ টানি আনিব তেনেকৈ খাই থাকি আমি গম নোপোৱাকৈ প্ৰায়তো আমাৰ চকু সন্মুখতে ৰাখোঁ। তো আমি যদি কেতিয়া মানে নিজৰ কামতো নিজৰ নিজৰ কাম থাকে ন, তো নিজৰ নিজৰ কাম লাগি থাকোঁতে সেই তাই পোককৈ গৈ পিনি নাখাবলৈকে সেই তেনেকুৱা বস্তুবিলাক খাই দিয়াত চ' পেটটো দিগদাৰ কৰে তাই। তো এতিয়া ভাল হ'ল, এতিয়া খালে। তো মেইন কথা সেইটোৱে আছিলে, ৰাতিপুৱা মোৰ একদম খুব মনটো বেয়া লাগি আছিল, তো এতিয়া ভাল হৈছে। আৰু আজি আছে মোৰ বিশেষ কাম এটা, ইভিনিং আছে, তো এতিয়া মই ঠিক ঠাক কৰি আছোঁ। তো গম পাইছে চাগে এতিয়া হৈছে বিহু দিন। চ' এতিয়া বিহুত সকলো চব মানে জীয়ৰী বোৱাৰী প্ৰায়বিলাকে ফটোশ্বুট কৰে। চ' এইবাৰ মই নিজে কৰা নাই, মোক ৰাজীৱ দাদাই ফোন কৰিছিল, ৰাতি ফোন কৰিছিল দেই, 8-9 বজাত ফোন কৰিছিল। চ' কৈছিল এনেকৈ এনেকৈ ফটোশ্বুট এটা আছে, তুমি কৰিবা নেকি? চ' মই একদম খুব এক্সাইটেড হৈ গ'লোঁ। চ' তো ঠিক আছে কৰিম বুলি ক'লোঁ। তো ৰাজীৱ দাদাৰ নামটো কোৱাত মই চাৰ্চ কৰি চাইছিলোঁ, তো কমল কৃষ্ণ ফটোগ্ৰাফী বুলি আছে। তো এতিয়া লগ পাম ডাইৰেক্ট সন্মুখত, তো তেতিয়া ভালকৈ চা চিনাকিটো হ'ম। তো এতিয়ালৈকে মোক ৰেডি হ'বলৈ কৈছে, তো 2:20 আহিম বুলি কৈছে আমাৰ ঘৰত। তো তাৰ আগতেতো ৰেডি হ'ব লাগিব ন, যিহেতু ছোৱালী হয় বহুত টাইম লাগে ওলাওঁতে, চুলি খোপা বান্ধিব থাকে, কাপোৰ জপা মেলা পিন্ধা বহুত কাম থাকে। সেয়ে মই এতিয়া অলপ পিছতে ৰেডি হ'ম। তো মোৰ লগত যাব মাও যাব, লগতে ফিয়নাকো লৈ ল'ম, তাই যিহেতু ঘৰত অকলে থাকিব কাৰণে তাইকো লৈ ল'ম। তো এতিয়া ওলাই লওঁ, ওলাই লৈ পিনি আপোনালোকক লগ পাম। চ' ফাইনেলি মই ৰেডি সম্পূৰ্ণ, এয়া মই কপৌফুল ল'লোঁ আৰু ইয়াত টকা আৰু মই জাপি লৈ লৈছোঁ, লগতে আৰু গামোচা এখন লৈ লৈছোঁ। গামোচাখন মানে মই ল'ম বুলি ভাবিছিলোঁ, হ'লেও ৰাজীৱ দাই ফোন কৰি কৈছে এক্সট্ৰাকৈ যে গামোচাখন লৈ ল'বা বুলি। তো সকলো হৈ গ'ল, এতিয়া ৰাজীৱ দাই কৈছে 20 পামহি বুলি, তাৰপিছত পাবহি চাগে, এনেও টাইমটো টাইমমতে পাই দিয়েহি ধুনীয়াকৈ। এইফালে মই ধুনীয়াকৈ ওলালোঁ, মোক মায়ে উলিয়াই দিলে, আৰু যেতিয়ালৈকে ৰাজীৱ দা আহি পায়হি তেতিয়ালৈকে আপোনালোকে এই ক্লিপকেইটা চাই লওক। তো ডাইৰেক্ট আহি পিনি আমি গমলাঘাটে পাই গ'লোহি। চ' ৰাজীৱ দাই মোক লৈ আহিলগৈ ঘৰৰ পৰা। তো দুইটা আমি ইয়াতে ষ্টাৰ্ট কৰি দিলোঁ, কাৰণ তাতে ঘৰতে ষ্টাৰ্ট নকৰিলোঁ, ইয়াতে কৰি দিলোঁ। আৰু ৰাজীৱ দাই এইবিলাক পিন্ধিবলৈ আছে, মই জ্বলা জ্বলি আহিলোঁ, ব্ৰেক ল'লোঁ। আৰু সেইদিনা বিয়া টোকনি খুটি আমাৰ তাত মানে অনুষ্ঠান এটা হৈছিলে, হয়তো মোৰ ভিডিঅ' চাই চোৱাবিলাক গম পায়, চাৰিদিন হৈছে, চাৰিদিন মই ডেইলি ভ্লগ দিছোঁ, খিনাই গ'লগৈ, অঁ খিনাই গৈছোঁ, ৰে মাতটো ভাগি গৈছে, মানে আধ্যাত্মিক যিহেতু পাতিছিলে। তো আজি বোলো নাই এই ক'লোঁ, কালি কৈছিলোঁ তোমাক, এই ধুনীয়া কালি ক'লোঁ তুমি এটা ফটোশ্বুট আছে কৰিবা, তাকো ৰাতি ফোন কৰিছোঁ, এই আহিলে ভাল লাগিলে, তো এতিয়া আমি ফটোশ্বুট কৰিম। বাকী সিহঁতি যিকেইটা আছিলে ফটোগ্ৰাফাৰ, সিহঁতে লোকেশ্যন বিচাৰি বুজিছে, আমি ৰখি আছোঁ। আৰু এইটো ভিডিঅ' আপোনালোকে মনত পৰিব পাৰে, এইটো ভিডিঅ' আমি হেৰি কৰিছিলোঁ গানত, আমি কভাৰ ভিডিঅ' যে শ্বুটিং কৰিছিলোঁ, এইটো জেগাতে আমি কভাৰ ভিডিঅ' মুলাকাতটো ইয়াতে হয়হি ন, বাৰ বাৰ
আৰু ফটো চটো আমি এইবিলাক জেগা লোকেশ্যন চেক কৰা নাই, সিহঁতে কৰিছে ক'ত ফটো মাৰিম কি পিন্ধিম চব সিহঁতে কৰি দিছে আৰু। এতিয়া লোকেশ্যন চাবৰ কাৰণে গৈছে, আমি এইডোখৰত বহি আছোঁ, এই ধুনীয়া ফটো ভিডিঅ' আৰম্ভ কৰিলে ভাল লাগিছে দেই। তো এতিয়া সিহঁতি যিহেতু লোকেশ্যন চাই আছে ফোন কৰি পিনি মাতিছে, তো আমি গৈ লৈ পিনি তাত চাওঁগৈ কেনেকৈ কেনেকৈ হ'ব, সিহঁতি যিহেতু আমাক ক'ব, তাৰপিছতে আকৌ আপোনালোকক দেখাম। আৰু আপোনালোকক যিহেতু ফটোবিলাক দেখামেই, তো আপোনালোকে জানো কিন্তু কেমেৰা আগত পিন্ধিবলৈ বেয়া হৈছে, কাৰণ কোনোবাই বিভিন্ন ধৰণৰ ভুল দেখিব পাৰে, তো সেইটো কাৰণে মানে গাঁৱত হুঁচৰি গাবলৈ যি টি পিন্ধি যাব মিহনাই বাৰু, তো আজিতো এনেকৈ পিন্ধিব নোৱাৰি, তো সেইটো কাৰণে ই আজি পিন্ধাই দিছে। আমাৰ কোমল কৃষ্ণ ডাঙৰীয়া ধন্যবাদ দিছোঁ পিন্ধাই দিয়াৰ কাৰণে। তো এতিয়া আমি ফটো মাৰিম, চাইডে ভিডিঅ'সকলে ভাল পাব, নতুনকৈ যদি কোনোবাই চাইছে মানে ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু মোৰ চেনেলটো যদি কোনোবাই চোৱা নাই চাব আৰু, চশমাযোৰ পিন্ধি দেখা দি ভাল লাগিব। তো তেখেতক চিনাকি কৰি দিছোঁ এফালে আমাৰ ফটোগ্ৰাফাৰ, তোমাৰ নামটো কৈ দিবা, কমল কৃষ্ণ ফুকন। অঁ, আৰু তুমি কিমান দিনৰ পৰা লাগি আছা? মোৰ এইটো প্ৰায় টু ইয়েৰ্ছ হৈছে আৰু। অঁ, দুবছৰ। মই আগত কম তোমাৰ পঢ়িছিলোঁ। অঁ আহিছোঁ আৰু। অঁ, পঢ়ি ক'ত পঢ়িছিলা? তোমাৰ জাগীৰ কলেজ। অঁ অঁ, তো ধুনীয়াকৈ পঢ়ি মেলি আহিছে। চ' আজি আমি কৰিম, ৰাজীৱ দা আৰু মই কৰিম। চ' বহুত এক্সাইটেড হৈ আছোঁ, আজি ফাৰ্ষ্ট টাইম মই ইবাৰ কৰোঁতে মই ছিংগলকৈ কৰিছিলোঁ আৰু, তেতিয়া মোৰ ইউটিউব নাছিলে। চ' এইবাৰ ৰাজীৱ দাৰ লগত, চ' পুৰা এক্সাইটেড। হয়, মই ফটো শ্বুট কৰিবলৈ বৰকৈ নাজানো, এই হ'ব, বহুত ধুনীয়াকৈ কৰে, এনেকৈ কয় কিন্তু বহুত ধুনীয়াকৈ। শুনা, মই ভিডিঅ'বিলাক এনেই অলপ চলপ বনাব শিকি আছোঁ, চেষ্টা কৰি আছোঁ, বাট ফটো শ্বুট কৰিব নাই জিন্দগী, সত্য কৈছোঁ। মই কালি চেষ্টা দিছিলোঁ, মই আজিলৈকে বিহু ফটো শ্বুট কৰিব নাই, কোনোবাই যদি কয় ভাল লাগিলে তাকো ফ্ৰীকৈ বুলিও লিখিছিলোঁ। তাৰপৰা সেয়া সেয়া চাই দিব এতিয়া ভিডিঅ'টো, আপোনাৰ চিনেমেটিক চাওক, নহ'লে টাইম লেপ চাওক, নহ'লে কিবা কিবি চাওক, মানে ফটোমাখিনি চাই লগ নাইব। তো এতিয়া আমি মাৰোঁ, যিহেতু টাইম গৈ আছে, তো আপোনালোকক অলপ দেৰি পিছত লগ পাই আছোঁ। এতিয়া এডোখৰ পৰা এইডোখৰলৈ অকণমান আগলৈ গৈছোঁ, যিহেতু এডোখৰত আমি কেইবাটাও ফটো মাৰিলোঁ, চ' এতিয়া লোকেশ্যন চেঞ্জ কৰিছোঁ আমি। এতিয়া অকণমান আগত মানে যোনডোখৰ আমি মই গড যোনডোখৰ মানে ব্লগটো ষ্টাৰ্ট কৰিছোঁ, আকৌ সেইডোখৰলৈ যাওঁগৈ। আমি ৰাস্তাত বহুতকেইটা ফটো ক্লিক কৰিলোঁ, আকৌ এইডোখৰলৈ নামি যাওঁ, এডোখৰত ভিউটো বহুত ধুনীয়া। আগতে এডোখৰত মই এটা ফটো শ্বুট কৰিছোঁ, আৰু আমাৰ লগত আছে এইজনী মীনাক্ষী আহি গ'ল, মোক দেখি পিনি তাইও আহি গ'ল, ইমান মৰম লগাকৈ উলিয়াই দিছে। তো এইও আজি আমাৰ লগত ফটো শ্বুট কৰিছে, বলে তালৈ নামি যোৱা। তো এইফালে আমি এতিয়া তললৈ নামি গৈছোঁ, আৰু মই এতিয়া ভালকৈ ক'লোঁ, মানে এইবাৰ ফাৰ্ষ্ট টাইম মইতো ফটো শ্বুট কেইবাবাৰো কৰিছোঁ, কিন্তু এইবাৰ মানে মন ভৰি পিনি মানে বহুত ইডিট নকৰাকৈ মানে মোৰ কিবা এটা ফটোকেইটা যদি চাওঁ ন, কিবা বহুত কিবা মন চন মানে, কিন্তু এতিয়া যেইকেইটা কেমেৰাত চাইছোঁ ন, ইমান বেছি ভাল হৈছে, আৰু এনেও মই এক্সাইটেড হৈছিলোঁ, এতিয়া ডাবল এক্সাইটেড হৈ গ'লোঁ। চ' এতিয়া আমাৰ ফটো শ্বুট কমপ্লিট হৈ গ'ল, কিন্তু বহুত আন্ধাৰ হ'ল, কেমেৰাত লগা নাই আন্ধাৰ হোৱা যেন। লাষ্ট আমাৰ ৰীল এটা ল'বলৈ আছিলে, চ' ৰীলটো মানে মোৰে দুৰ্ভাগ্য বুলি ক'ব লাগিব, মানে কি যোনটো ফটোগ্ৰাফাৰ আছিলে ন, তাৰ ফোনটো মানে এই লগৰ এটা আহিছিলে, লগৰটোক মানে দোকানৰ পৰা ঠাণ্ডা চাণ্ডা কিবা আনিব দিছিলে আমি খাবৰ কাৰণে। চ' সি মানে সেই টাৰ্ণিঙত ঘূৰোঁতে তেনেকৈ যাবৰ পৰা ফোনটো ওলাই পৰি গ'ল, যিহেতু বাইক চলাই আহিছিলে, সেই তেনেকৈ অকস্মাত দুৰ্ঘটনা হৈ গ'ল আৰু, কাৰণে মানে বেয়াকৈ ভাগিলে মানে ফোনটো, তাৰ মনটো ডাউন হৈ গ'ল, সেইকাৰণে লাষ্টত একো ৰীলটো থাকি গ'ল, বাকী চব কমপ্লিট হৈ গ'ল। সেয়া আৰু মোৰো বহুত ভালকৈ ইচ্ছা আছিলে মানে কৰা, লাষ্ট নহ'লগৈ। চ' এতিয়া ঘৰলৈ ৰাওনা, বস্তু চস্তু লৈ এয়া মাৰ আগত। তো যি কি নহওক, বাকী গোটেইখিনি কমপ্লিট হৈ গ'ল, লাষ্ট ৰীলটো বাকী ৰ'ল। তো জুমিহঁতো আহিছিলে, লগতে ফিয়নো আহিছিলে, তাইৰ লগতো ফটো এটা ক্লিক কৰাৰ কথা আছিলে। চ' এক্সট্ৰাকৈ নেক্সট মই দাদাক মাতিম, মই মানে ভাবি আছিলোঁ ফিয়নৰ লগত ফটো শ্বুট এটা কৰা। চ' লাষ্ট তেনেকৈ নিজৰ ইচ্ছাটো পূৰ কৰিম বুলি ক'ব লাগিব, চ' তেনেকৈ লাষ্ট নিজৰ ইচ্ছাটো পূৰ কৰিম। চ' এতিয়া ব্লগটো আৰু ঘৰত গৈ শেষ নকৰোঁ, ইয়াতে শেষ কৰি দিছোঁ লাষ্ট। তো বাই বাই আজিলৈ, তো নেক্সট ব্লগত লগ পাম খুব সোনকালে।